दर्शक आज पश्चिम कार्बि आंगलंगर एक विशेष जुरीर विषय आपल किसुक कबाई जुरीटर आज सोनखेरिया इतिहास यार नाम ओथाट लांगसु ओथाट लांगसु शांति बार्तक एटी निर्मल निजरा कुलु कुलु कुरेरे बोई अहा এই জুৰিটোৰ আছে এক জীয়া ইতিহাস বিস্মৃতিৰ গহ্বৰত যদিও ই লুকাই গৈছে তথাপি এই জুৰিটোৱেই দুখন ৰাজ্যৰ মাজত দুটা জাতিৰ প্ৰাণত ঐক্য সম্প্ৰীতিৰ এনাজৰি সুদৃঢ় কৰি তুলিছে সেই স্মৃতি সেই সাক্ষী বহন কৰি ওঠাত লাংছো আজিও নীৰৱে বৈ আছে ওঠাত লাংছো ও মানে হৈছে কুকুৰা থাত মানে ৰেপটি বলি দিয়া আৰু লাংছো মানে জুৰি বা নিজৰা এই জুৰিটো বৈঠালাংছো হামৰেণ পথৰ কাষতে অৱস্থিত বৈঠালাংছোৰ পৰা হামৰেণলৈ উঠা পাহাৰীয়া পথটোৰ কাষত ভূমি সংৰক্ষণ বিভাগৰ কাৰ্যালয়ৰ তলতে অৱস্থিত ওঠাত লাংছোৰ ইতিহাস জানিবলৈ আমি উভতি যাব লাগিব ষোড়শ শতিকাৰ এটি বিশেষ সময়লৈ এটি কাৰ্বি কিংবদন্তী মতে আহোমসকলে ৰহাত চকী পতাৰ পাছত আহোম ৰাজ্যৰ সীমান্তৱৰ্তী পাহাৰ আৰু ভৈয়ামৰ সংগমস্থলত বিভিন্ন কাৰণত বিভিন্ন স্থানত পাহাৰীয়া জনগোষ্ঠীৰ সৈতে সংঘাতৰ সৃষ্টি হৈছিল ওঠাত লাংছো আছিল পাহাৰ ভৈয়ামৰ সংগমস্থলী ৰহাৰ পৰা এই অঞ্চললৈ প্ৰায় 60 কিলোমিটাৰমান হয় ৰাজনৈতিক কাৰণতেই হওক বা অৰ্থনৈতিক কাৰণতেই হওক আহোমে এই অঞ্চলটোত নিজৰ কৰ্তৃত্ব স্থাপনৰ বাবে বহুবাৰ কাৰ্বি প্ৰশাসকৰ সৈতে সংঘাতত লিপ্ত হয় অৱশেষত বৰপানী দুৰ্গৰ বিনিময়ত এই ওঠাত লাংছো জুৰিৰ পাৰতেই ষোড়শ শতিকাৰ কোনো এটা দিনত আহোম কাৰ্বিৰ মাজত শান্তি চুক্তি সম্পন্ন হয় উল্লেখ্য যে বৰপানী দুৰ্গ হৈছে বৰ্তমানৰ আমটেৰেঙৰ নীলগড় বিচিক্ৰী অঞ্চল বিচিক্ৰী নামৰ দুয়োতৰপ গড়েৰে আবৃত নগৰখনৰ কথা এডৱাৰ্ড গেটৰ অসম বুৰঞ্জীটো উল্লেখ আছে বিচিক্ৰীত এতিয়াও আহোম যুগৰ ইটা মৃৎশিল্পৰ নমুনা আৰু লো আহৰণৰ চিহ্ন অক্ষত অৱস্থাত আছে এই ওঠাত লাংছোৰ পাৰতেই এটা কুকুৰা বলি দি হেমফু আৰু চুমদেউক পূজা দি শান্তি চুক্তিখন সম্পন্ন কৰা হয় দুয়োপক্ষৰ প্ৰতিনিধিয়ে কুকুৰাৰ মূৰ ঠেং ডেউকা আদি বিধি অনুসৰি বিনিময় কৰি ইটো জাতিয়ে সিটো জাতিক আক্ৰমণ নকৰাৰ প্ৰতিশ্ৰুতিত প্ৰতিজ্ঞাবদ্ধ হয় সেই সন্ধি আজিও বাহাল আছে বুলি কাৰ্বি সমাজত জনবিশ্বাস চলি আহিছে ওঠাত লাংছো জুৰিটিৰ সম্পৰ্কত আন এটি জনশ্ৰুতিও প্ৰচলিত হৈ আহিছে ব্ৰিটিছসকলে অসমত নিগাজিকৈ শাসন কৰাৰ পিছত বৰ্তমানৰ পশ্চিম কাৰ্বি আংলং জিলাৰ এই খণ্ডটি নগাঁও জিলাৰ প্ৰশাসনৰ তত্বাৱধানত ৰখা হৈছিল এই অঞ্চলৰ কাৰ্বি লোকসকলে খাজানা আদায় দিয়া বন্দুকৰ অনুজ্ঞাপত্ৰ নবীকৰণ কৰা বা কোৰ্ট কাছাৰীৰ কামৰ বাবে নগাঁৱলৈ যাব লগা হৈছিল দুৰ্গম পথ হিংসুৰ জন্তু আৰু বিজাতীয় চৰকাৰৰ পৰা হ'ব পৰা বিপদ আপদৰ পৰা ৰক্ষা পাবলৈ এই বিশেষ জুৰিটিৰ পাৰতেই হেমফু দেৱতাৰ নামত কুকুৰা এটা বলি দিহে মানুহবোৰ নগাঁৱলৈ যাত্ৰা কৰিছিল ইয়াৰ পৰা নগাঁৱলৈ প্ৰায় 70 কিলোমিটাৰ কুকুৰা বলি দিয়া এই ঘটনাৰ বাবেই হয়তো এই জুৰিটিৰ নাম ওঠাত লাংছো হ'ল বুলি অনুমান কৰা হয় বৰ্তমান আমাৰ এই ঠাইখণ্ড বৈঠালাংছো নামে জনাজাত কিন্তু বৈঠালাংছো প্ৰকৃততে ওঠাত লাংছোৰ অপভ্ৰংশহে লাংছো শব্দটোৱে নিজৰা বা জুৰি বুজালেও বৈঠা বুলি কোনো কাৰ্বি শব্দ নাই সম্প্ৰতি এই ওঠাত লাংছো জুৰিটোৰ আগৰ
সেই সৌন্দর্য নোহোৱা হৈছে। বাৰিষা জুৰিটোৱে কিছু প্ৰাণ পাই উঠে যদিও খৰালি নিস্তব্ধ পায় হৈ পৰে। যত্নৰ অভাৱত হাবি জংঘলে আৱৰি ধৰা ইতিহাস প্ৰসিদ্ধ এই জুৰিটো ক্ৰমাৎ নিঃশেষ হ'বলৈ ধৰিছে। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে বৈঠালাংচু নগৰ সমিতিৰ সহযোগত যদি ওঠাটলাংচুক নতুন প্ৰাণ সঞ্চাৰ কৰে, ইতিহাস প্ৰসিদ্ধ এই ওঠাটলাংচু এক অন্যতম পৰ্যটনস্থলীৰূপে জিলিকি উঠিব। আহকচোন আমি সকলোৱে ওঠাটলাংচুক নতুন ৰূপত উজ্বলাই তোলোঁ। কাৰ্বিলাংপি কপিলি লুইতৰ বুকুৰে বোৱাই নি মহাসাগৰৰ বুকুত গুজি দিওঁ ওঠাটলাংচু নামৰ এই পাহাৰীয়া ফুলপাহি, যাৰ সুবাসে অনন্তকাললৈ কৈ যাব ওঠাটলাংচুৰ পাৰৰ পাহাৰীয়া সৰল মানুহবোৰৰ সোণসেৰীয়া কথাবোৰ। ধন্যবাদ। যদি ভাল লাগে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। পুনৰ সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ।